প্রিয় বন্ধু বান্ধবী সকল, আজি আবেলি 3টামান বাজিছে। 3টামান বজাত অলপ সময় পালোঁ, ঘৰত আহিলোঁ। আহি সময় পোৱাত ছাগলী 3টা লয়। মোৰ ঘৰালৰ পিছপিনে কিছুমান অগাছা হৈ আছে, জংঘল হৈ আছে। ভাবিলোঁ যিহেতু সময় পাইছোঁ, ছাগলী 3টা ইয়াত এৰাল দিওঁ। তো 3টা ছাগলী ইয়াত এৰাল দিয়া হৈছে, আৰু যিবিলাক লোকেল ব্ল্যাক বেঙ্গল সেইবিলাকতো মোৰ গ্ৰেজিং এৰিয়াতে দিয়া আছে। তো আপোনালোকে চাই আছে এই ছাগলী 3টা কিমান ধুনীয়াকৈ সেই অগাছাবিলাক খাই আছে। মোৰো দেখাত ভাল লাগিল, ইমান ধুনীয়াকৈ খাইছে, দেখাত ভালেই লাগিল। ভাবিলোঁ ভিডিঅ' এটা বনাই বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিওঁ। সেইকাৰণে ভিডিঅ'টো বনাই শ্বেয়াৰ কৰিলোঁ। তো ছাগলীবিলাকে এই অগাছাবিলাক ধুনীয়াকৈ খায়। এই গাছবিলাক আমাৰ ভাষাত বেৰাটি গছ বুলি কয়, কিবা কিবা গছ বুলি কয়, নামো তেনেকৈ নাজানো। তো ছাগলীবিলাক খালে, ধুনীয়াকৈয়ে খালে। তো এতিয়া ঘৰত লৈ যাম, লৈ পানী চানী খুৱাম। আবেলিও হৈছে। তো যি কি নহওক, যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টত মতামত জনাই দিব। এই 3টাই মোৰ ছাগলী, আৰু এতিয়া 12টা আছে মোৰ ব্ল্যাক বেঙ্গল ছাগলী। ৰঙা 2টা হ'ল সিৰোহী প্ৰজাতিৰ ছাগলী, আৰু মাজত কলা আৰু বগা এইটো হ'ল বিটলৰ পোৱালি। তা আজিৰ ভিডিঅ' এইখিনি। ধন্যবাদ।